কাইলৈ বিননি, আই মই আকৌ জনম ল'ম, আকৌ তোমাৰ মৰম ল'ম, কৰিবানে আই মোক আগৰ চেনেহ মৰম, ধন্য আই তুমি ধন্য এই পৃথিৱীক চিনাকি কৰাৰ বাবে, তোমাৰ কোলাতে আই মই ডাঙৰ হ'লো, কিয় এৰিম আই তোমাক, অলোভন নকৰোঁ তোমাৰ মৰমক, আই মই আকৌ জনম ল'ম, কৰিবানে ডাঙৰ দীঘল মোক, আই তুমি নেকান্দিবা, তোমাৰ পুতৰাই কোনো ভুল কৰা নাই, তোমাৰ পুতৰাই দোষৰ কাৰণে যুঁজ দি মৰিল, তুমি ভাগি নপৰিবা আই, তুমি জীৱন ধাৰাৰ পূজাৰী, তুমি নেকান্দিবা আই, নেকান্দিবা, মই আকৌ জনম ল'ম।